नमस्कार बंधु बान्धवी सकल आपनालोकक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी सकल 13 सेप्टेम्बर भाद माहर शेष रविवार अर्थात कालै भगवान विष्णुर ए मन्त्रति सन्ध्या जप करिले सकलो मनर कामनाय पूर्ण हय। तारे दुटामान कथालै आपनालोकर ओसरत उपस्थित हैछो। बंधु बान्धवी सकल हिंदू धर्मीय लोकसकले এই ভাদ মাহটি অতি পবিত্র মাহ হিসাবে গণ্য করে আহিছে। এই ভাদ মাহটিতে ভগবান বিষ্ণুয়ে শ্রীকৃষ্ণ রূপে অবতার ধারণ করেছিল, সেয়েহে এই ভাদ মাহটি অত্যন্ত গুরুত্বপূর্ণ মাহ। এই ভাদ মাহটিত ভগবান বিষ্ণুক পূজা প্রার্থনা করিলে অশেষ কৃপা লাভ হয়। কাইলৈ ভাদ মাহৰ শেষৰটি ৰবিবাৰ। এই ৰবিবাৰ দিনটিৰ অধিক মহত্ব আছে। এই ৰবিবাৰ দিনটিত ভগৱান বিষ্ণুৰ এই মন্ত্ৰটি সন্ধিয়া সময়ত জপ কৰিব পাৰিলে সকলো মনোকামনা পূৰ্ণ হয়। গতিকে জানোৱা হওক এই মন্ত্ৰটিনো কি। কাইলৈ সূৰ্য উদয় হোৱাৰ আগতে উঠি স্নান আদি কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি তামৰ পাত্ৰ এটিত শুদ্ধ জল ভৰাই গাখীৰ ফুল আৰু চাউল মিলাই সূৰ্যদেৱক নিবেদন কৰিব আৰু সূৰ্যদেৱৰ এই মন্ত্ৰটি 21 বাৰ জপ কৰিব। ওম সূৰ্যদেৱাই নমঃ। তাৰ পাছত সূৰ্যলৈ চাই আপোনাৰ মনৰ কামনা কথা জনাওক। দেখিব আপোনাৰ মনৰ কামনা অতি শীঘ্ৰে পূৰণ হৈছে। তাৰ পাছত সন্ধিয়া সময়ত স্নান আদি কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি ভগৱান বিষ্ণু ও মা লক্ষ্মীৰ ওচৰত এটি শুদ্ধ প্ৰদীপ জ্বলাব আৰু মনত শ্ৰদ্ধাভাৱেৰে ভগৱান বিষ্ণুৰ এই মন্ত্ৰটি জপ কৰিব। ওম নমো নাৰায়ণা শ্ৰীমন নাৰায়ণ নাৰায়ণ হৰি হৰি। এই মন্ত্ৰটিৰ বহুতো মহত্ব আছে। এই মন্ত্ৰটি জপ কৰিলে ভগৱান বিষ্ণু অত্যন্ত সন্তুষ্ট হয়। এই মন্ত্ৰটি 3 বাৰ জপ কৰি আপোনাৰ মনৰ কামনাৰ কথা কওক। ভগৱান বিষ্ণুৱে অতি শীঘ্ৰেই আপোনাৰ মনৰ কামনা পূৰণ কৰিব। আজিলৈ ইমানেই। ধন্যবাদ।